हेलो एवरीवन एंड वेलकम बैक टू माय चैनल मृणाल ब्लॉग्स। तो लास्ट ब्लॉग तो আপোনালোকে মানে বহুত কেনে সাপোর্ট কৰিছে। মানে লাস্ট ব্লগত মই কৈছিলো যে মই কামটো ভাল কৰিলো নাই আৰু জনে জনে ব্লগটো চোৱা নাই চাব পাৰে। তো মানে বহুতে কমেন্ট কৈছে যে মই ঠিকে কৰিছো আৰু এজন দুজন মানে কমেন্ট কৰি কৈছে যে মই ঠিক কৰা নাই। তো সবৰে মানে ভাব চিন্তা কৰিব লাগিব বুলি তেওঁলোকে ভাবি আছে মই ঠিক কৰা নাই। কিন্তু 98% কমেন্ট আহিছে আপোনাৰ মই ভাল কাম কৰিছো। বাৰু বাকী যেন বেকগ্ৰাউণ্ড ইগনৰ কৰক কাৰণ বেকগ্ৰাউণ্ডটো মানে লেতেৰা হৈ থাকে মোৰ সদায়। আৰু মানে বহুতে মানে মেছেজ কৰি দিছে যে ইনষ্টাগ্ৰামত যে কোন হয় এইটো কোন হয় নামটো অকল ল'ৰা নে ছোৱালী কি হয় বাৰু মই ইমান ক'ব নোৱাৰোঁ বা নকওঁ। মানে আৰু হেৰি কৰিব মন নাই কিন্তু বাছ কথাটো শ্বেয়াৰ কৰিব মন আছিল শ্বেয়াৰ কৰিছোঁ। আৰু কিছুমানে সুধিছে যে মাইকটো কিহৰ মই ইউজ কৰিছে বা কেনেকুৱা কি। তো লাষ্টত মই কোৱা নহ'ল মাইকটো কিহৰ, মাইকটো হৈছে ৰোডৰ। কিন্তু এটা সৰু প্ৰব্লেম আছে, মই দেখাইছো প্ৰব্লেমটো কি। তো আপোনাৰ মাইকটো হৈছে এইটো, আচ্ছা ঠিক আছে এইটো হৈছে আপোনাৰ মাইকটো। অ'কে ৰ'ব, ইয়াত সোমাই গৈছে বুলি আহে বহুত সোমাই গৈছে। আচ্ছা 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 এইটো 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 অ'কে অ'কে। তো গোটেই মাইকটো এইটো নহয়, এইটো হৈছে মাইকটো, এইটো এইটো আপোনাৰ ৰোডৰ মাইক এইটো। অ'কে ঠিক আছে মই খুলি দেখাই আছোঁ। তো এইটো হৈছে মাইক আপোনাৰ, এইটো আপোনাৰ অনলাইন আমাজনত লৈছিলোঁ মই 1200 টকা লৈছিল। আৰু আপোনাৰ কেছটো কি, এই তাৰডাল দেখিছেনে এইখিনি এইখিনি এই তাৰডাল এইখিনি এইখিনি বহুত বেছি তাৰমানে পাতল তাৰমানে মানে কি অলপমান যদি টানা টানি হয় চিঙিব চানাইছে তাৰমানে। মানে দাম হিচাপত মই ভাবিছিলোঁ যে মালটো তাৰডাল অলপমান আৰু অলপ মোটা হ'ব লাগিছিল কাৰণ মানে যিটোকে হেলমেট তাৰ তলত লাগি থাকে কেতিয়াবা টানা টানি হ'ব পাৰে, ভাতটোত লাগি এনেকৈ খৰিত লাগি থাকি বা কিবা খুলোতে টানা টানি হৈ যাব পাৰে, তেনেকুৱা টাইমত সেইডাল চিঙি যাব পাৰে চান্স আছে কাৰণ মালডাল বহুত বেছি পাতল। কিন্তু এতিয়া যিহেতুকে কোম্পানী আৰু দাম বেছি, কোৱালিটি ভাল সেইটো নহয়, কিন্তু কথাটো হৈছে যে অলপমান মোটা হ'ব লাগিছিল তো বেছি ভাল হ'লে। আৰু এতিয়া আমি কেইটা টাইম হৈছে 11টা, আমি বৰ্তমান যাম নলবাৰী গুঞ্জনৰ, আজি আছে ঘৰ লোৱা, তো তাতে যাব লাগিব। তো রেডি মানে রেডি হয়েছে, খালি এইটা চেঞ্জ করে ফটি দিয়ে না যাও। আর তো যাও, নীতিশে আহিছে, নীতিশে আহিলে যাও। তো বাকি রাস্তা দেখাই আছো। আর আর একটা কথা, আমি ভাবছিলাম যে ডাইরেক্ট বাইরের ব্লগটো মানে হে করিম আর কন্টিনিউ করিম, কিন্তু একটা কথা কইলো মই বারে বারে কইছো মাইক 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 বলে, এইটা রোডর মাইক নহয়, মানে মূল ভুল হয়েছিল কোয়াতে, সেইটা হচ্ছে আপনার স্প্লিটার। তারমানে আপনি মোটো ব্লগ করার কারণে কি হয়, মাইকটো আপনি অ্যাডাপ্টারত কানেক্ট করব লাগে, কিন্তু ডাইরেক্ট কানেক্ট করে দিলে ভয়েসটো নাই, আপনার স্প্লিটারও দরকার হবো। তো স্প্লিটার বুলি কয়, আগতে মোৰ স্প্লিটার আছিল, এডাল মানে নর্মেল স্প্লিটার ইউজ করা আছিল, কিন্তু এইডাল বেয়া হয়ে গেল। তো সেইকাৰণে এইডাল অর্ডার দিছো রোডর, আর এইডাল ভাল মানে বহুতে ইউজ করে বা বহুত ডাঙর ডাঙর মোটর ব্লগ দেখিছো ইউজ করা। তো সেইকাৰণে ময়ো সেইভাবে ভাল বুলি ভাবি অর্ডার দিছিলো, আর ভালেই হয়, খালি তারডাল অলপমান পাতল। তো এইডাল হচ্ছে স্প্লিটার, মাইক নহয় কিন্তু। অ'কে, তো ওলাই আহিলোঁ এতিয়া। আৰু আপোনাৰ ল'ব লাগিব ডিভাইডাৰ, ডিভাইডাৰটো লৈ যাব লাগিব সেইফালে। কিন্তু আজি গাড়ীৰ খোৱালা কৰাব নালাগে কাৰণ গাড়ীত পেট চেট ভৰ্তি হৈয়ে থাকে এনি টাইম। তো গাড়ী চাড়ী নাই, মজাকৈ আজি মজাকৈ যাব পাৰিম ধুনীয়াকৈ, এতিয়া কথা নাই। আৰু এইফালে নিদিছে আপোনাৰ গৈছে দোকানত কিবা স্নেক্স আনিবৰ কাৰণে, যিহেতুকে আমি লং ড্ৰাইভত যাম সেইকাৰণে ধেমালি কৰিছোঁ। লং ড্ৰাইভ নহয় বাৰু, এনেই আৰু এইবুলি কিবা আনে, তো আনক এইটো কিছু যাম ইয়াৰ পৰা। আৰু ডিম্পুক ফোন কৰিছোঁ কিন্তু ফোনটো লগা নাই, সি আছেনে গুচি গ'ল গম নাপাওঁ, ফ্ৰী আছে তাক যাওঁতে লৈ যাব লাগিব। আৰু যদি গৈছে ডাইৰেক্ট গুঞ্জনৰ ঘৰলৈকে যাম। আৰু মৃন্ময় বোলে ৰাতিপুৱাই গৈছে, ৰাতিপুৱা মানে সি ফোন কৰিছিলোঁ 11টা মানত, তেতিয়াই গৈছে বোলে তাৰ আগতে গৈছে। তো ভাবিছিলোঁ যদি মৃন্ময় থাকে মৃন্ময়কো লৈ গ'লোঁ হয়, আৰু মহন্তক ফোন কৰা নাই, মহন্ত ডাইৰেক্ট বাইকটো আহিব তালৈকে, তো গোটেইটাক লগ পাম। আৰু গুৱাহাটীৰ পৰা আহিছে সিদ্ধাৰ্থ, তো গোটেইটাক আজি লগ পোৱা যাব একেলগতে। তো কে আহি পেলাই নলবাৰী, আৰু মানে ডিব্ৰুক ফোন কৰিছিলোঁ, ফোনটো লাগিল। তো সি কৈছে ঘৰলৈকে যাব দিছে, তাৰপিছত তাৰপৰা গোটেইকেইটা একেলগে যাম। মৃন্ময় আছে, মৃন্ময় অলপমান দেৰিকৈ যাব। আৰু কথাটো হৈছে যে আপোনাৰ মই ভাবিছিলোঁ যে ডাইৰেক্ট যাম, মানে গুঞ্জনকো ফোন কৰিছিলোঁ, গুঞ্জনে কৈছে যে অলপ জল্দি আহা। তো ডিব্ৰুক লওঁ আৰু দেৰি নকৰোঁ, জল্দি যাওঁ। আৰু ৰেল গেটখন নপৰিলে হয় আৰু, কাৰণ মানে যেতিয়া আৰু ৰেল গেটখন পৰি থাকে তাৰমানে, তো আশা আজি যেন ৰেল গেটখন পৰি নাথাকে। আৰু কেতিয়াবা এই ভ্লগ কৰা ঠাণ্ডাত মানুহজনে মাৰি দিম যেন লাগে তাৰমানে। এইফালে ব্লগে কৰিম নে কেমেৰাই ধৰিম নে নে গাড়ীখনে চলাম নে কি চাম, কেতিয়াবা একদম লাগি যায় লাগি যায় নিচিনা লাগে গাড়ীখন, কিন্তু অলপমান ৰিক্স ল'ব লাগে আৰু। অ'ক কৰে ডিম্পুৰ ঘৰ আহি পালোঁ, ইয়াত তাত অলপমান বহিলোঁ। আৰু এতিয়া আমি গোটেই ঠাইলৈ গৈছোঁ গুঞ্জনৰ তাত। আৰু ভাই ইয়াৰ হাতত ভাৰতত কেনে এক্সপিৰিয়েঞ্চ, কেনে গাড়ী চলোৱা? চাওক, মই ইয়াৰ গাড়ীখন চলাইছোঁ চুইফ্টখন, তো মোৰ এক্সপিৰিয়েঞ্চটো কৈ দিওঁ। টোটেল 63 আৱাৰ্ছৰ গাড়ী চলোৱা এক্সপিৰিয়েঞ্চ আছে মোৰ, আৰু 20,000 কিলোমিটাৰ, গতিকে টেনশ্যন ল'বলৈ কাৰো দৰকাৰ নাই। আৰু ৰিচেণ্টলি মই এটা ছাকচেছফুলি নগৰৰ পৰা অকলে গাড়ী চলাই আহিলোঁ এল্টো, হ'লেও আপোনাৰ গম পাইছে আপোনাৰ গাড়ীখনৰ কাৰ হাতত আছে বৰ্তমান, ফুল চেফটি আছে বৰ্তমান গাড়ীখন, নো টেনশ্যন, নো টেনশ্যন। ই চলাই আছে এতিয়া মজাকৈ যে অলপমান দেৰি হ'ল, এই গুঞ্জনে ফোন কৰিছে, তাত যাওঁ, তাত গৈ গোটেই এটা দেখাই আছোঁ, মনতে হয় না সেইটো, সেয়ে আৰু
আহিব মহন্ত আহিব মহন্ত মিমে গোটেই এটা আছে তাত গৈ গোটেইটাক লগ পাই দেখাই আছো অলপ আহিবলো গুঞ্জনৰ ঘৰ আৰু আহি পাই একদম পোন প্ৰথমতে মেইন কামটো হৈছে চাহ খোৱা চাহটো মেইন বুন্দা ভুজা বিস্কুট চব খাব লাগে আগতে খানা চানা খালো এতিয়া আপোনাৰ টাইম হৈ আছে আপোনাৰ 4:30 মানে 5:00 বাজিব হৈছে আৰু আৰু খাত অলপমান দেৰি হ'ল তো আহোঁতে ডিম্পুক থৈ এতিয়া গৈছোঁ ঘৰত আৰু ব্লগটো অলপমান কণ্টিনিউ কৰিম বাৰু বহুত বেছি লম্বা হোৱা নাই যিটো অলপমান কণ্টিনিউ কৰিম আৰু এইটো ভিডিঅ'ৰ পিছত নেক্সট ভিডিঅ'বোৰ যোনবোৰ আপোনালোকে দেখা হ'ব এইবোৰ মাজে মাজে ঘৰত মাজে মাজে গুৱাহাটীত তেনেকুৱা হ'ব কাৰণটো হৈছে যে অলপমান কিবা কামত মানে গুৱাহাটী অহা যোৱা হৈ থাকিব তো সেইকাৰণে সদায় দেখাই নাথাকোঁ আজি গুৱাহাটী গৈছোঁ আজি আহিছোঁ সেই আৰু সদায় দেখা নাথাকোঁ মানে যেতিয়া যি চুপুৰ দি থাকিম মানে মাজে মাজে গুৱাহাটীও দেখা হ'ব মাজে মাজে ঘৰত দেখা হ'ব তো তেনেকুৱা হ'ব ওচৰত অলপমান খেলি মিলে আৰু গোটেইখিনি কামবোৰ হৈ যোৱাৰ পিছত তাৰপিছত বেলেগ এটা ব্লগ বনাই কম যে গুৱাহাটীকো অহা যোৱা হৈছে যদি লাষ্টত কম গোটেই কামখিনি ভালকৈ হৈ লওক তাৰপিছত কম বাৰু তো কথাটো হৈছে সেইটো আহি পালো ঘৰ আৰু মই আপোনালোক কৈছিলোঁ যে গুৱাহাটীত কিবা অলপমান কাম আছে অহা যোৱা কৰিব লগা হ'ব বা অহা যোৱা কৰি থাকিম এইকেইদিন মানে এইটো মাহত ধৰক শেষলৈকে তো কাম বুলি নহয় ধৰক কিছুমান ঘৰৰ দায়িত্ব যোনবোৰ তাৰমানে কৰিব লাগিব তো সেইকাৰণে এইটো মাহতো ক'তো যোৱা নহয় নৱেম্বৰ পেন আছিল যোৱা কিন্তু গুঞ্জনৰ দোকানৰ কাম চলি আছিল তো সেইকাৰণে দোকানৰ কামবোৰ আগবাঢ়ি থাকিল কামবোৰ সোনকালে খতম নহ'ল টাইমত যোৱা নহ'ল এতিয়া যাব পৰা যাব কিন্তু এতিয়া আকৌ মই নোৱাৰিম তাৰ ঘৰ লোৱা আছিলে দোকানৰ কামো হৈ গ'ল এতিয়া আমি দুইটাই যাব পৰা গ'ল হৈ কিন্তু এইটো মাহত আকৌ মই নোৱাৰিম সি যাব আৰু কিন্তু মই যাব নোৱাৰিম কাৰণ কিছুমান কামৰ ক্ষেত্ৰত মানে গুৱাহাটীৰ অহা যোৱা হৈ থাকিব লাগিব আৰু মানে যাব নোৱাৰিম ক'তো তো এই ভ্লগটোৰ বহুত বেছি লম্বা নকৰোঁ মানে ইয়াতে খতম কৰিম একদম চিম্পল নৰ্মেল ব্লগ আছিল গুঞ্জনৰথৰ ঘৰ লোৱা আছিল তাত গ'লো এনে ফূৰ্তি ফাটা হ'লোঁ তাত মানে বেছি ব্লগ কৰা নহ'ল গুঞ্জনৰথৰ ঘৰত ব্লগ কৰা নহ'ল গোটেইকেইটা আছে কথা এটা পাতিলোঁ সিদ্ধাৰ্থ মৃন্ময় মই ডিম্পু মহন্ত গোটেইকেইটা আছিল কিন্তু কথাটো হ'ল যে ব্লগ কৰা নহ'লে বহাৰ পিছত আৰু কথা যেতিয়া ওলাব খতমেই নাই এনে লগৰ মাজত এনেকৈ বহি কথা এটা পাতিলোঁ ফূৰ্তি ফাৰ্তা হ'ল কিন্তু ব্লগ অলপ কম হ'ল কিন্তু গুঞ্জনে ব্লগ কৰিছে গুঞ্জনৰ ভিডিঅ'ত গোটেইখিনি চাব পাব তাৰমানে কি কি হ'ল কি নহ'ল কি হ'ল নহ'ল মানে গোটেইখিনি ব্লগটো সি মানে ভালকৈ মানে কভাৰ কৰিছে তাৰ ঘৰ লোৱা তাৰমানে তো তাৰ চেনেলটো আপোনালোকে চাব পাব তো মোৰ ভালকৈ কৰা নহ'ল তাত কথা এটা পাতিলোঁ গুচি আহিলোঁ তো এই ব্লগটো যদি আপোনালোকে চাই পাৰে ভাল পায় লাইক ছাবস্ক্ৰাইব মানে গোটেইখিনি কৰক আৰু যদি চেনেলটো নতুনকৈ চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিয়ক কাৰণ আগলৈকে ভাল ভাল ভিডিঅ' আহি থাকিব আৰু এতিয়ালৈকে যদি মোৰ ইনষ্টাগ্ৰাম ফ'ল' কৰা নাই ইনষ্টাগ্ৰাম ফ'ল' কৰিব পাৰে লিংক দিছোঁ আছে কাৰণ ইনষ্টাগ্ৰামত লাইভ আহি থাকিব আৰু লাইভ আহিলে কি হয় ছাবস্ক্ৰাইবাৰখিনিৰ লগত বা ফ'ল'ৱাৰখিনিৰ লগত কথা পাতিব পৰা যায় তো সকলোকে লগ পাম নেক্সট টিল দেন সকলোৱে ভালকৈ থকা জীৱনৰ এটা ভুল আৰু Game over.